নমস্কাৰ বন্ধু বান্ধৱীসকল, মই সঞ্জয়। স্বাগতম জনাইছোঁ মোৰ চেনেল HD Tech Info-লৈ। বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক দেখুৱাম কেনেকৈ আপোনালোকে নিজৰ হাতখন ব্যৱহাৰ নকৰি টাইপিং কৰিব পাৰিব। বহু সময়ত আমি অফিচত বা বহুত টাইপিং কৰিব লগা হয়। তেনে এটা পৰিস্থিতিত আমাৰ হাতবোৰ আৰু চলাবলৈ মন নাযায়, অৰ্থাৎ হাতেৰে আমি টাইপিং কৰিব মন নাযায়। তেনেকুৱা এটা পৰিস্থিতিত কেনেকৈ আপোনালোকে অতি সহজে টাইপিং কৰিব পাৰিব, আৰু কেৱল এটা লেংগুৱেজতে নহয়, সকলো লেংগুৱেজে, যিকোনো লেংগুৱেজত আপুনি টাইপ কৰিব পাৰিব আৰু অতি সোনকালে ফাষ্ট, অৰ্থাৎ নিজৰ হাততকৈ ফাষ্ট। বলক মই এনেকুৱা এটা ৱেবছাইট দেখুৱাম আপোনালোকক, যাৰ যোগেদি এইটো সম্ভৱ। বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমে আপোনালোকে আপোনালোকৰ মোবাইল বা লেপটপত যিকোনো এটা ব্ৰাউজাৰ অপেন কৰি ল'ব আৰু ইয়াত ডিটেকশ্যন.io বুলি চাৰ্চ কৰিব। ডিটেকশ্যন.io। এতিয়া আপোনালোকৰ সন্মুখত এনেকুৱা এটা ইণ্টাৰফেচ খোল খাব। ইয়াত আপোনালোকে যিটো লেংগুৱেজত টাইপিং কৰিব লাগে সেইটো লেংগুৱেজটো চিলেক্ট কৰি ল'ব। যেনেকুৱা ইয়াত আছে ইংলিছ ইণ্ডিয়া, এইটো চিলেক্ট কৰি ল'ব। ইয়াত ষ্টাৰ্ট বুলি ক্লিক কৰিব, আৰু ষ্টাৰ্ট বুলি ক্লিক কৰাৰ লগে লগে আপোনাৰ যিখিনি টাইপ কৰিব লগা প্ৰয়োজনীয় কথাখিনি সেইটো মুখেৰে কৈ যাব, অৰ্থাৎ সেইটো ৰিডিং কৰি যাব। যেনেকুৱা ধৰক মই এনে আপোনালোকক কৈছোঁ, হোৱাট ইজ ইউৰ নেম? মাই নেম ইজ সঞ্জয়। চাইছে? এইটো এটা ভাল কথা যে এইটো এটা নিখুঁত শব্দ চিলেক্ট কৰি লয় আৰু ইয়াত কোনো ভুল হোৱাৰ সম্ভাৱনা নাথাকে। সাধাৰণতে ইয়াত কোনো ভুল নহয়। আৰু আপোনালোকে এতিয়া ইংলিছত কৰিলে, এতিয়া যদি আপোনালোকে বিচাৰে আপোনাৰ লেংগুৱেজটো চেঞ্জ কৰি ল'ব পাৰিব। চেঞ্জ কৰি মই দেখাই দি আছোঁ। ধৰক আপোনালোকে বাংলা, মই বাংলাটো চিলেক্ট কৰি ল'লোঁ। ইয়াত ক্লিক কৰিলোঁ। কেমন আছো? চাইছে আপুনি? এতিয়া আপোনালোকে হিন্দীত দেখাই দি আছোঁ। হিন্দীটো চিলেক্ট কৰি ল'লে ইয়াত হিন্দী আছে। স্টাৰ্টত ক্লিক কৰি कैसे हो यार। এতিয়া আপোনালোকে দেখা পাইছে এইটো এটা নিখুঁত, ইয়াত কোনো ধৰণৰ ভুল নাই। ডাঙৰ টাইপিঙো অতি সহজে কৰিব পাৰিব। যদি মোৰ ভিডিঅ'টো ভাল লাগে তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু মোৰ চেনেলটো প্লিজ ছাবস্ক্ৰাইব কৰিব, আৰু নতুন আপডেটৰ কাৰণে ধন্যবাদ।